নমস্কাৰ বন্ধুসকল মই হিৰেন আজি মই আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে এই দুহেজাৰ চৌবিছ বৰ্ষৰ মে' মাহটোত মীনৰাশী ব্যক্তিসকলৰ কেনেদৰে পাৰ হ'ব তাৰে সম্পূৰ্ণ বিৱৰণ আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে আগবঢ়োৱা হৈছে প্ৰথমে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব যাতে মোৰ পিছৰ ভিডিঅ'বিলাক আপোনালোকে সহজে লাভ কৰিব পাৰে লগতে মোৰ ভিডিঅ' যদি ভাল লাগে তেন্তে লাইক আৰু শ্বেয়াৰ কৰিব কমেণ্ট কৰি আপোনালোকৰ মনোভাৱ প্ৰকাশ কৰিব এতিয়া মন বিচৰা নাই মীনৰাশি ব্যক্তিসকলৰ এই মে' মাহটোত এওঁলোকৰ পাৰিবাৰিক জীৱনৰ ক্ষেত্ৰত এনেধৰণৰ যদি আপোনাৰ পৰিয়ালত যিকোনো সদস্যৰ সৈতে আপোনাৰ পাৰস্পৰিক বিবাদ হৈ আছে তেনেহ'লে এই মাহত ইয়াৰ সমাপ্ত হ'ব আৰু পৰিয়ালটোত সুখ থাকিব আপোনাৰ পৰিয়ালৰ সকলো সদস্য মন আৰু পিতৃ মাতৃৰ আশীৰ্বাদ আপোনাৰ ওপৰত থাকিব আপোনাৰ পৰিয়ালৰ এজন সদস্যৰ পৰাও এটা শুভ চিহ্ন লাভ কৰিব আপোনাৰ ভাইক বা ভূনীয়েকৰ প্ৰতি আপোনাৰ আসক্তি আগৰ তুলনাত অধিক বৃদ্ধি হ'ব পিতৃ মাতৃৰ স্বাস্থ্যৰ বিশেষ যত্ন ল'ব আৰু তেওঁলোকক সঠিক সময়ত খাদ্য দিব ইয়াৰ বাবে শিশুসকল অলপ বিচলিত হ'ব পাৰে কিন্তু তেওঁলোকক তেওঁলোকৰ মনৰ খেলি মেলিয়ে আপোনাক সুখী কৰিব ব্যৱসায় আৰু চাকৰিৰ ক্ষেত্ৰত এনেধৰণৰ এই মাহটো ব্যৱসায়ত ব্যৱসায়ৰ ক্ষেত্ৰত অতি ভাল হ'ব আৰু আপুনি দিনে দিনে আগুৱাই যাব পাৰিব এই সময়ছোৱাত কিছুমান নতুন শত্ৰু গঠন হ'ব পাৰে যি আপোনালোকক ক্ষতি কৰিব পাৰে সেইবাবে সদায় সতৰ্ক থাকিব আৰু আপোনালোকৰ চাৰিওফালে বিশেষ মনোযোগ দিব নহ'লে আপোনাৰ কিছু সমস্যা হ'ব পাৰে এই মাহত চাকৰি কৰা ব্যক্তিসকলৰ বাবে কিছু অসুবিধা হ'ব পাৰে উচ্চ কামৰ বুজাৰ বাবে আপুনি চাপ অনুভৱ কৰিব এই সময়ছোৱাত আপোনাৰ কাৰ্যালয়ত আপোনাৰ বিষয়ে বিশেষ ভুল ধাৰণাৰ সৃষ্টি কৰিব পাৰে যাৰ বাবে আপোনাৰ সমস্যা হ'ব পাৰে গতিকে সদায় স্বতঃস্ফতভাবে কাম করে শিক্ষা আৰু ক্ৰীড়াৰ ক্ষেত্ৰত এনেধৰণৰ এই মাহটো শিক্ষাৰ্থীসকলৰ বাবে খুবেই ভাল হব আৰু তেওঁলোকে আর জ্যেষ্ঠসকলৰ পৰা সম্পূৰ্ণ সমৰ্থন পাব এই সময়ছোৱাত আপোনাৰ আধৰুৱা প্ৰকল্পবোৰে সম্পূৰ্ণ লাভ কৰিব আৰু আৰু অধ্যয়নৰ বোজা সামান্য হ্ৰাস পাব পাৰে অভিযান্ত্ৰিক অধ্যয়ন কৰা শিক্ষাৰ্থীসকলে তেওঁলোকৰ কেৰিয়াৰৰ সম্পৰ্কে তেওঁলোকৰ আশংকা সমাপ্ত কৰিব আৰু তেওঁলোকে এক দৃঢ় সিদ্ধান্ত ল'বলৈ সক্ষম হ'ব প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে প্ৰস্তুতি যিসকলে চলাই আছে সেই শিক্ষাৰ্থীসকলৰ ক্ষেত্ৰত ধৈৰ্য ৰাখিব লাগিব আৰু ধৈৰ্য সহকাৰে পৰৱৰ্তী পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাব লাগিব যদি আপুনি এই মাহত ভালদৰে অধ্যয়ন কৰি আছে ই ভৱিষ্যতে অতি উপযোগী বুলি প্ৰমাণিত হ'ব প্ৰেমৰ ক্ষেত্ৰত এনেধৰণৰ এই মাহত আপোনাৰ পত্নীৰ সৈতে কিছুমান বিষয়ত বিশেষ পাৰ্থক্য থাকিব পাৰে আৰু পাৰস্পৰিক কাজিয়াৰ সৃষ্টি হ'ব পাৰে এই ক্ষেত্ৰত আপুনি মুকলি কৰি কথা পাতক কোনো সমস্যা নহ'ব কিছুমান বিষয় থাকিব যিয়ে আপোনালোক আপোনাক শংকিত কৰি তুলিব আৰু আপোনালোক দুয়োজনৰ ইজনে সিজনৰ ওপৰত বিশ্বাস হেৰুৱাব এনে পৰিস্থিতিত যদি আপুনি মুকলিকৈ কথা পাতে আপোনাৰ সমস্যাটো খুব সোনকালে সমাধান কৰিব পাৰিব অন্যথা ই অধিক বেয়া ৰূপ ল'ব পাৰে যদি আপোনাৰ সম্পৰ্ক বিবাহৰ বাবে অনুসন্ধান কৰি আছে তেন্তে এই মাহত আপুনি খুবেই ভাল ফলাফল পাব এটা ভাল সম্পৰ্ক ক'ৰবাৰ পৰা আহিব আৰু সকলোৱে ইয়াত ভাল পাব এনে পৰিস্থিতিত যিকোনো খৰখেদা কোনো কাৰণতে নকৰিব আৰু চিন্তা কৰাৰ পিছতহে বিশেষ সিদ্ধান্ত ল'ব স্বাস্থ্যৰ ক্ষেত্ৰত এনেধৰণৰ যদি আপুনি স্বাস্থ্যৱান হয় কিন্তু একে সময়তে সাৱধানতা অৱলম্বন কৰাৰ প্ৰয়োজন আছে যদি আপুনি গধুৰ বস্তু তুলি লয় সচেতন হ'ব কিয়নো মেৰুদণ্ড মচোকা খাব পাৰে যদি ইয়াত যত্ন লোৱা নহয় তেন্তে এই সমস্যাটো আৰু অধিক বৃদ্ধি পাব পাৰে গতিকে এইটো আগতীয়াকৈ মনত ৰাখিব মানসিকভাৱে আপুনি স্বাস্থ্যৱান হ'ব আৰু কোনো ধৰণৰ চিন্তা নাথাকিব প্ৰতিদিনে আপুনি নিজৰ ভিতৰত এটা নতুন শক্তি বিচাৰি পাব আৰু সেই অনুসৰি কাম কৰিব আপোনাৰ এই মাহত শুভ সংখ্যা হিচাপে তিনি আৰু শুভ ৰং হিচাপে আপুনি এই মাহত মেৰুম ৰং ব্যৱহাৰ কৰিব পাৰে এই আছিলে মীন ৰাশি ব্যক্তিসকলৰ মে' মাহটোত কেনেদৰে পাৰ হ'ব আৰু ইয়াৰে সম্পূৰ্ণ ফলাফল মন লগ পাম অন্যায়ৰ ভিতৰত আজিলৈ ধন্যবাদ